তো সেই গাইছ আমি আজি ব্লগটো বৰ মজা হ'ব। আজি চেঁচা যাম, ধুনীয়া লাগিব। তাতে মোৰ লগৰ এটা ল'ব আহিছে, চেঁচালৈ যাম। বৰ মজা জেগা, ৱাটাৰফল থাকিব, বহুত ভাল লাগিব তাত। ভিডিঅ'টো চাই থাকক, ভিডিঅ'টো সকলোৱে মানে একেলগে ভিডিঅ'টো শেষ কৰোঁ আৰু চাই পিনে। লগৰ এটা ল'ব আহিছে, আমি যাম এতিয়া চেঁচালৈ যাম। ভিডিঅ'টো চাই থাকক। কাপোৰ চাপোৰ লৈ দিছোঁ, গা ধুব লাগিব ন বেগত। লোকেশ্যনটো ফাৰ্ষ্ট মানে যোনটো লোকেশ্যন আমি যাব লাগে সেইখনত সেই পাইছোঁহি, যোৱা নাই মানে তাত যাম এতিয়া। ভিডিঅ'টো চাই থাকক, দেখাই আছোঁ আপোনালোকক। যিমান তোমাৰ আৰু 1 কিলোমিটাৰমান আছে, খোজকাঢ়ি যাব লাগিব। এইটো বিশেষকৈ ৱাটাৰফল এইটো নহয়, আমি আগত যাম। এইটোতো নহয় বিশেষকৈ, এইটো জাষ্ট এনেই আৰু গাটো ধুই লৈছে মানে। গাটো বহুত দূৰ আমি খোজকাঢ়ি আহিলোঁতো, তাৰ সিহঁতৰ মানে গাবিলাক গৰম হৈ গৈছে। তো সিহঁতে গাটো অলপ ধুই লৈছে মানে। তো ভয় লাগিছে কিমান ডেঞ্জাৰ প্লেচ। ইয়াৰ ভিতৰতো আমি মানুহ 6জন আছোঁ, মানে ভয় লাগিছে। ইটছ ভেৰি ডেঞ্জাৰাছ প্লেচ। গৈ থাকক, গৈ থাকক। আমাৰ মানে যোনটো ফাইনেলি আমি যোনটো ৱাটাৰফল আহিম বুলি ভাবিছিলোঁ তাত আহি পালোহি। এতিয়া গা ধুম, ভিডিঅ'টো মানে গা ধোৱা অকণ চাই থাকক। बोले दिया ना सोकुते सोक थुआना उरुआई लई जोआना हागुना नोए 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 ओए नी तोमे दिखुनिस तुमार मातत दूरे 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 থাকিব। তো আমি ইমান দূৰৰ পৰা আহিলে যদি গাটো ধুব লাগিবই, তো গাটো ধুব दिखुनिस तुमार मातत दूरे থাকিব নোৱাৰি তোমাক লাগে কাষৰত। জেগাৰ নামটো কোৱাই নাই, চেঁচা বুলি কয়। চেঁচা বুলি কয়, চেঁচা বুলি কৈছে মানে বহুত সোমাই আহিব লাগে, বহুত মানে বহুত। 3 কিলোমিটাৰমান হ'ল আমি খোজকাঢ়ি আহি বৰ্তমান মানে গা ধুবলৈ মানে পালোহি। বাই বাই, গা ধুলোঁ, বেয়া লাগিছে মানে যামগৈ আৰু মানে বহুত ভাল লাগিছিলে থাকি, মানে বহুত ভাল লাগিছিলে, এনজয় কৰিলোঁ বহুত। তো আমি এবাৰ যামগৈ এতিয়া, কাপোৰটো চেঞ্জ কৰি গা ধুই যাওঁগৈ। চবেই গা ধুই হৈ গ'ল, মই লাষ্টত মানে ভিডিঅ' বনাই আছোঁ লাষ্টত আৰু চবেই চালে চাগে। ভিডিঅ' কৰোঁতে মই ওলাবই নোৱাৰিলোঁ ব্লগত, বেলেগ তো এইটো ৱাটাৰফল। যদি কোনোবা আহে আহিব পাৰি ধুনীয়াকৈ। লোকেশ্যনটো কেনেকৈ দিম আকৌ, ইয়াত লোকেশ্যন দিবলৈ একো নাই, নেটৱৰ্ক ফুল আছে। তো ইয়াতে আহিলোঁ, এটা বেয়া হ'ল, আমাৰ লগৰ এটা আহিছিল, আমাৰ লগৰ মানে 4জনমান আহিছিলে। তাৰে এটাই মানে পৰি ভৰিত মানে অলপ দুখ পালে, অলপ খোজকাঢ়িব নোৱাৰাকৈ খোজকাঢ়ি তাক লগৰকেইটা ধৰি লৈ গৈছে। মানে বেয়া লাগিছে, লগৰটো পৰি গ'ল, অলপ ভৰিত মানে দুখ পালে। আপোনালোকে যদি মানে আহে ন ইয়াত, তো আপোনালোকে মানে অলপ ছেফ হৈ আহিব। মানে
খোজকাঢ়িলে কি ভালকৈ খোজকাঢ়িব অলপ কিবাটো মানে অলপ চাই চিতি হ'ব লাগে আৰু ইয়াত চিচাৰ বটল তাৰপিছত কিবাকিবি বহুত বেয়া মানে আছে তো গাইজ আপোনালোকে চাগে গোটেই ভিডিঅ'টো চালেই তো ভিডিঅ'টো যদি চাই ভাল লাগিলে লাইক কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব আৰু কিবাকিবি আৰু তাৰপিছতে আপোনালোকে এটা কথা কি আমাৰ নেক্সট ভিডিঅ' হ'ব কি প্ৰেংক ভিডিঅ' আহিব তো আপোনালোকে নেক্সট ভিডিঅ' এইটো চেনেলতে মানে নেক্সট ভিডিঅ'ত প্ৰেংক ভিডিঅ' চাব পাব তো ভিডিঅ'টো